নমস্কার, কি খবর আপোনালোকৰ? ভালে আছে? মোৰ ভালো, বিৰাট ভাল। মানে সেইকাৰণে সাজি কাচি ওলাইছো আকৌ। মেখেলা চাদৰযোৰ পিন্ধি ল'ম বুলি ভাবিছিলোঁ, কিন্তু সদায় নোৱাৰোঁ। একেকেইযোৰ কাপোৰ কিমান পিন্ধিব দিয়কচোন। ঘৰলৈ গ'লে বোলে দুযোৰমান নতুনকৈ লৈ আহিম। ইয়াত আকৌ মেখেলা চাদৰ কিনাও নহয় নহয়। আৰু কিনিলেনো মই পিন্ধি যাম ক'ত, কওকচোন বাৰু। সেইকাৰণে নিকিনা হ'লোঁ। আৰু ৰ'ব, মেইন কথাটোলৈ আহোঁ। মানে আজি মই আপোনালোকক ক'ম, ৰ'ব, এই কথাখিনি আপোনালোকৰ লগত মিলাই নাই, মোক ক'বচোন, বুজিছে নাই? বিয়াৰ আগতে কেনেবাকৈ যদি অকণমান ইমান অকণমান যদি আঙুলটোত দাগ এটাও লাগে নহয়, মই মানে আকৌ জান শুনিছানে, হেৰি নহয় বোলো, মোৰ মানে আজি আঙুলটো জানে নাই, মায়ে মোক কৈছিলে আলু ভাজি কাটি দিবলৈ, একদমকৈ লাগি গ'ল, বুজিছিলে, একদম তেজ অকণমান ওলালে। তেওঁ হঠাৎ কৈ উঠে, অ' হয় নেকি, বেছি দুখ পালা নেকি, মই বেণ্ডেজত দি থৈ আহিম নেকি তোমাক? অ' বেছি দুখ নাপালে, নাই পোৱা যদি ভালকৈ থাকিবা কিন্তু দেই, হ'লে একদম ৰেষ্টত থাকিবা, একো কাম চাম নকৰিবা আকৌ, মানে অকণমান কেয়াৰ ল'ব লাগে ন। কিন্তু এতিয়া যেতিয়াই মানে বিয়া পাতিলোঁ যে, এতিয়া যদি মোৰ হাতৰ আঙুলি এবকলা যদি এৰাইও যায় নহয়, তেতিয়া মানে তেওঁ এটাই ডাইলগ আৰু, চাই চিতি কামবোৰ কৰিব লাগে আকৌ, কাণত ফোনটো লগাই থাকিবা, কথা পাতি থাকিবা, কাম কৰোঁতে কাটিব আঙুলি কাটা কি, তোমাৰ কেতিয়াবা চাল বাকলি এৰোৱা নহয় নহয়, গোটেই আঙুলিটোৱে এৰাই থাকিব তোমাৰ। এতিয়া এনেকুৱা ডিফাৰেঞ্চ আহে নাহে বিয়া পতাৰ পাছত? আপোনালোকৰ তেনেকুৱা হৈছেনে মোক ক'বচোন? মোৰ লগত মানে মাজে সময়ে হৈ থাকে এইবিলাক, সেইকাৰণে আপোনালোকক কৈ থাকোঁ। আৰু কথাবোৰ যদি আপোনালোকক নকওঁ, কাক নকওঁ, মনৰ কথা নে কি কয় বাৰু? এতিয়া আহোঁ দুই নম্বৰ টিপছটোলৈ। টিপছ নহয়, কথা আচলতে, ৰ'ব দেই। হেৰি, মানে বিয়াৰ আগতে অ' জান, মানে তেওঁ মোক কৈছিলে আৰু, এই জান নহয়, তেওঁ মোক দেহা বুলি মাতে আকৌ দেই, সেই অ' দেহা, তুমি বনালে মই আধা সিজা মাংসও টেষ্ট পাওঁ জানানে? মই বোলো হয় নেকি, কি ক'বা আৰু, ভালকৈ নাজানো যে, মায়ে বনাবলৈ শিকাইছে, তথাপিতো মই ভালকৈ শিকিব পৰা নাই অ' আৰু জানাই নহয় মই কুকিঙত অকণমান ঢিলা বুলি। বিয়াৰ পাছত হেৰি বোলো, ইমান কষ্ট কৰি মাংসখিনি বনোৱাৰ পাছতো তেওঁ কৈ উঠে, হেৰা আজিকালি তোমাৰ হাতত একদম সোৱাদ চোৱাদ নাইকিয়া হৈ গৈছে, কিবা বেলেগ ধ্যানত থাকা নেকি, হে অকণমান চাই চিতি বনাবাচোন, কিনো মানে বস্তুবোৰ মছলা চছলা দিলেও সোৱাদ নোহোৱা হৈছে। মই কৈছোঁ, আগতে আধা হিচাপ মাংস সোৱাদ পোৱা, সেই কেইজনী মানুহে এতিয়া যদি বনাব জনা হ'লোঁ, টেষ্টি টেষ্টি মাংস বনাওঁ, তথাপিতো তুমি অমিত বনালে সোৱাদ নোপোৱা, কিন্তু ক'বা আৰু বিয়া পাতিলা যে, ছাইড ইফেক্ট আকৌ বিয়াৰ। আগতে যদি শ্বপিং মল তালৈ যাওঁ, ঘণ্টাৰ পিছত ঘণ্টা যদি মই বস্তু লেৰিকি বিদায় থাকোঁ, লাগিলে মই একো বস্তু নলওঁৱেই, তথাপিতো তোৰ ধৈৰ্য ধৰি ৰৈ থাকে আৰু কয়, চাই লওঁ চাই লওঁ, মই ইয়াতে আছোঁ, কিবা পচন্দ নহ'লে হ'লে ক'বা, আমি বেলেগ এখন মললৈ যাওঁ, হেৰি মানে বেলেগ এটা বস্তুকে লৈ ল'বা যদি পচন্দ নহয়। আৰু শুনা, বিলৰ চিন্তা একদম নকৰিবা কিন্তু তুমি দেই, একদম বিয়াৰ আগত তেনেকেই কৈছিলে। যেতিয়া বিয়া পাতিলোঁ, হঠাৎ কি হ'ল নাজানো, এতিয়া যদি কেনেবাকৈ মললৈ যায়, অঁ তোমাৰ হৈছেনে, ইমান দেৰি বস্তুবোৰ চাই আছা, কিবা একদম লোৱা যদি লোৱা আৰু পচন্দৰ বস্তুবোৰ যি হৈছে লোৱা, কিন্তু হেৰি চাবা আকৌ বিলটোলৈ চকু দিবা, কিনো ক'ব আৰু, বুজিছেনে? তেতিয়া ঘণ্টা ঘণ্টা যি ৰৈ থাকিবলৈ সময় আছিলে, ধৈৰ্য আছিলে, এতিয়া ধৈৰ্য নাই, এতিয়া ধৈৰ্য নাই, এতিয়া কেনেবাকৈ যদি মই যদি সেই বিশালত পোচাতে, এঘণ্টা হ'ল বোলে, হেৰা তোমাৰ যাবলৈ হৈছেনে? অযথা বস্তুবোৰ কেলৈ চাই থাকা, ভাল নালাগে নহয়, ছাইড ইফেক্ট, ইয়াকে কয় বিয়াৰ ছাইড ইফেক্ট। আপোনালোকৰ কেতিয়াবা এনেকুৱা হৈছেনে মোক ক'ব আকৌ দেই।